এক্সকিউজ মি ও ম্যাডাম তুমি এখন চলুৱা নেকি না ম্যাডাম মই এনেই বহি আছিল ও আপুনি যায় নেকি ও জয়েন কৰিবলৈ হে আছিল ঠিক আছে থাকা হয় হে প্ৰভু ভগৱান আজি বাছিলো যে কথনি ছোৱালীজনীৰ আগত মোৰ কথা কি কৈ আছিল এই তোমাৰখন কথা একো নকৈছে তো এইটো তাইখন নতুনকৈ আহিছে তো তাইখন নিমিত্তে এইটো থানাৰ চবৰ কথা কৈ কেনে এইটো ইম্প্ৰেছটো অলপ বঢ়াই দিছে তো তোমাৰখন কথা কৈ কেনে মই এলাৰ্ট কৰি দিছো তো তাইকে বেয়াকেতো একো কোৱা নাই তই কি নিমিত্তে বেয়াকে কও ফোন নাম্বাৰ ল'লি নে অ' লৈছে তো ফোন এটা লগা ঐ কি নিমিত্তে একো নপাতছ তোমাৰখন তোমাৰখন চব তাই লগাচোন শুনো কিনো পাত শুনো কোৱা ছাৰ আপুনি আহিলে অ আহিলো আজি ইমান জলদি আহিলে যে এ আহিলো আৰু বা গুলিজা দি গল গুলিজা দি আহিল এই পাগল আইছো আৰু এই ছোৱালীটো গেল না কি আন ছোৱালী এই যে থানা জইন কৰিব আহিছে এ কেতিয়া পাই গল এ এনে আহিলো কি হল এ এখন হয় দে এখন হয় কত থলু সমনখন পাইছ না ৰ চাই আছে এ পাইছ ৰবি হেখন দেখো হেই পছু আহিছে শুনিব কি শুনিব হেই তেরি মনে মনে থাক না কি কইছে ভালকে কবি না ওই তুই পাগলা হইছ নাকি মোর কথা কি আলোচনা কইছ তুই তোমার খান কথা পাতিছ মই শুনা নাই নাকি আইয়া কে কে আর মই বেলে কথা পাতিছ মই বেঙা নাকি তুই তোমার খান পাগল হইছ নাকি কে কে কইছ নহয় কত কি কইছে কে কে কিও কো নাই আইয়া এ তো কি আইয়া মই শুন শুন হয় কে কে মই বেলে কথা পাতি আছ তো কি পাতিছ তই এ এ না পাই কে লাগি আছ আই ডিম বসো কি কৈছে হি মোৰ বিষয়ে ছোৱালীজনীয়ে তোৰ কথা সোধোতে সি কিবা এটা কব নালাগিব জানো কি কলা হি ছোৱালীৰ আগত তোৰে ছাইডৰ চুলিবিলাক পকিছে নে নাই অ তুমিতো খুলছো এয়া সৰিছে অ সেইটোকে কৈছে বয়সটো কিমান কলি ইয়াৰ 45 ন আইয়া হেই মই খান তেনেকে নকৈছো তো ঐ তই ছোৱালী তোৰ আগত মোক 45 হোৱা বুলি কৈছা আ মই খান তোমাৰ কথা ভালকে কৈছো ই ভালকে কৈছে হ এই ৰিজেট এটো কি এটো কি হা এটো কি তোমাৰ খান কে কে বিশ্বাস কৰিছে না হা ঠিক আছে মই সোৱাইলটো আহিলে কব তোমাৰ খান চুলি বিনো পকিছে চুলি বিনো কৰিছে আৰু তোমাৰ খান এটো বয় 45 নহয় দিবি হসাকে কি কৈছে হে এই ধেমালিয়া ধেমালে কালি যদি সোৱালীৰ আগত চুলি পকা চুলি হৰাটো কৈ দেই ও বুড়াটো দুই ফালে বিপদ মৰমু লাগে এটো ল এটো ঢাকি থ রত্নগভীর জ্যোতিষি কিরুয়ঙৰ তৰফৰ পৰা আগবঢ়োৱা প্ৰশ্ন উত্তৰ শিতানৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে বেহৰবাৰী আউটপোষ্টৰ নতুন এছ আই মেডামগৰাকীৰ নামটো কি এ মালবিকা বৰা বি মালবিকা কলিতা চি মালবিকা গগৈ ডি এটাও শুদ্ধ নহয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকি ড্ৰ যোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব জ্যোতিষী কিৰুয়ঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত অথবা আপোনাৰ উত্তৰ আমালৈ হোৱাটছএপো কৰিব পাৰে আমাৰ হোৱাটছএপ নম্বৰ 8136086690 নম্বৰ আৰু আইডিয়া 4G, the biggest small changes here.